আলোচনা কৰিবলগা নাই ডিপ্লুৰ ৰঞ্জন শর্মা ডাঙৰীয়া বিপুল ভট্টাচাৰ্যৰ পুত্ৰ কি হ'ব বাপেকৰ পিছত পুতেক পুতেকৰ পিছত নাতিয়েক এইবিলাক সদায় নচলে তো বংশবাদ বোলা বস্তুটো সদায় নচলে চলালে দুটা বংশ দুটা জেনেৰেশ্যন চলালে তৃতীয় জেনেৰেশ্যনটো এটা বেলেগ মানুহক এৰি দিব লাগিব আচলতে হৈ গ'ল অসমত মই আগতেও কৈছোঁ যে কংগ্ৰেছ দলে আমাৰ যিখন বৰ অসম আছিল সেইখনে ধৰি ৰাখিব নোৱাৰিলে বৰ অসমখন সাতভনী কৰি পেলালে আৰু এই যিখন চাৰি 10-15টা কিবা সৰু সৰু মানুহৰ দল মানে লগ কৰি পেলাই যিটো সন্মিলিত অসম কৰিছিল এইটোতো ভাঙি দিয়াটো তেনেই স্বাভাৱিক আৰু ভাঙিব বুলি আমি প্ৰথম দিনাই জানো আৰু এইবাৰ এই মঞ্চৰ যিগৰাকী সভাপতি হৈছে তেওঁ নিজেই এগৰাকী একমাত্ৰ দল তেওঁৰ লগত নিজৰ ড্ৰাইভাৰটোও নাই নিজৰ মানে কাম কৰা ল'ৰাটোও নাই গতিকে তেনেকুৱা মানুহৰ নেতৃত্ব দলটো কি হ'ব পাৰে বুজিলো মানে চামগুৰিত আপোনালোক জিকিব অসমৰ 5খন আসনতে জিকিব চামগুৰি স্পেচিয়েল নহয় গোটেই 5খনতে জিকিব হ'বলগীয়া একো আলোচনা কৰিবলগা নাই ডিপ্লুৰ ৰঞ্জন শৰ্মা ডাঙৰীয়া বিপুল ভট্টাচাৰ্যৰ পুত্ৰ কি হ'ব বাপেকৰ পিছত পুতেক পুতেকৰ পিছত নাতিয়েক এইবিলাক সদায় নচলে তো বংশবাদ বোলা বস্তুটো সদায় নচলে চলালে দুটা বংশ দুটা জেনেৰেশ্যন চলালে তৃতীয় জেনেৰেশ্যনটো এটা বেলেগ মানুহক এৰি দিব লাগিব আচলতে হৈ গ'ল অসমত মই আগতেও কৈছোঁ যে কংগ্ৰেছ দলে আমাৰ যিখন বৰ অসম আছিল সেইখনে ধৰি ৰাখিব নোৱাৰিলে বৰ অসমখন সাতভনী কৰি পেলালে আৰু এই যিখন চাৰি 10-15টা কিবা সৰু সৰু মানুহৰ দল মানে লগ কৰি পেলাই যিটো সন্মিলিত অসম কৰিছিল এইটোতো ভাঙি দিয়াটো তেনেই স্বাভাৱিক আৰু ভাঙিব বুলি আমি প্ৰথম দিনাই জানো আৰু এইবাৰ এই মঞ্চৰ যিগৰাকী সভাপতি হৈছে তেওঁ নিজেই এগৰাকী একমাত্ৰ দল তেওঁৰ লগত নিজৰ ড্ৰাইভাৰটোও নাই নিজৰ মানে কাম কৰা ল'ৰাটোও নাই গতিকে তেনেকুৱা মানুহৰ নেতৃত্ব দলটো কি হ'ব পাৰে বুজিলো মানে চামগুৰিত আপোনালোক জিকিব অসমৰ 5খন আসনতে জিকিব চামগুৰি স্পেচিয়েল নহয় গোটেই 5খনতে জিকিব হ'বলগীয়া একো আলোচনা কৰিবলগা নাই ডিপ্লুৰ ৰঞ্জন শৰ্মা ডাঙৰীয়া বিপুল ভট্টাচাৰ্যৰ পুত্ৰ কি হ'ব বাপেকৰ পিছত পুতেক পুতেকৰ পিছত নাতিয়েক এইবিলাক সদায় নচলে তো বংশবাদ বোলা বস্তুটো সদায় নচলে চলালে দুটা বংশ দুটা জেনেৰেশ্যন চলালে তৃতীয় জেনেৰেশ্যনটো এটা বেলেগ মানুহক এৰি দিব লাগিব আচলতে হৈ গ'ল অসমত মই আগতেও কৈছোঁ যে কংগ্ৰেছ দলে আমাৰ যিখন বৰ অসম আছিল সেইখনে ধৰি ৰাখিব নোৱাৰিলে বৰ অসমখন সাতভনী কৰি পেলালে আৰু এই যিখন চাৰি 10-15টা কিবা সৰু সৰু মানুহৰ দল মানে লগ কৰি পেলাই যিটো সন্মিলিত অসম কৰিছিল এইটোতো ভাঙি দিয়াটো তেনেই স্বাভাৱিক আৰু ভাঙিব বুলি আমি প্ৰথম দিনাই জানো আৰু এইবাৰ এই মঞ্চৰ যিগৰাকী সভাপতি হৈছে তেওঁ নিজেই এগৰাকী একমাত্ৰ দল তেওঁৰ লগত নিজৰ ড্ৰাইভাৰটোও নাই নিজৰ মানে কাম কৰা ল'ৰাটোও নাই গতিকে তেনেকুৱা মানুহৰ নেতৃত্ব দলটো কি হ'ব পাৰে বুজিলো মানে চামগুৰিত আপোনালোক জিকিব অসমৰ 5খন আসনতে জিকিব চামগুৰি স্পেচিয়েল নহয় গোটেই 5খনতে জিকিব